চহৰচাপৰিত বাস কৰা লোকসকলৰ প্ৰধান সমস্যাটো হৈছে পায়খানা কৰা। কাৰণ নদী উটি অহাৰ ফলত চাংঘৰ পানী ডুবি যোৱাকৈ বানপানী আহে। ইয়াৰ ফলত পায়খানা কৰা যথেষ্ট সমস্যাৰ সন্মুখীন হয়। সেইবাবে আমি সকলোৱে আলোচনা কৰি সিদ্ধান্ত ল'লোঁ যে আমাক উপঙি থকা টেংকি ব্যৱস্থা কৰি ল'ব পাৰিলে এই সমস্যাটোৰ পৰা মুক্ত কৰিব পাৰোঁ।